नमस्कार मैं सोनमणिये मोर लाइव लई सकलुके स्वागतम जनाइछो। आजि मैं बेक केमेरार पुरा लाइव आहिछो। आजि मोर लगत सहयोग करिबो मोर भन्टी पायल द्वाराय। ताय आपनालोक कापुर बिलाक देखुवाय जाबो। आपनालोके भाल लागिले तार स्क्रीनशॉट एटा लबो। स्क्रीनशॉट लई मोर जेतु व्हाट्सएप नम्बर होय मैं केप्शनत दि थैछो, व्हाट्सएप नम्बरत पठाय दिबो। कापुर जो अवेलेबल थाकिले आपनालोके निश्चय बुकिंग करिबो पारिबो। आज बर्तमान मैं लाइव आहि आसो सारिं द्वारापार गरिहागर डिस्ट्रिक्ट शिवसागर हय। आपनालोके मोर दुकानले आहिउ कापुर बिलाक संग्रह करिबो पारिबो। मोर दुकानखनर नाम होइसे सुनमणि सिल्क एम्पोरियम। दुकानले आहि निजे सुइसाय कापुर बिलाक आपनालोके रिजनेबल प्राइसत लबो पारिबो आरो अनलाइन जुगेदिउ आपनालोके कापुर बिलाक बुकिंग करिबो पारिबो। जिबिलाके देखि आसे प्लीज लाइव टु जॉइन होइ जाबो आरो कमेन्ट्स करि जनाबो क्लियर देखा पाइसे ने जनाबो आरो वॉइस क्वालिटी ठीके आसे ने जनाय दिबो। सकलुए प्लीज जॉइन होइ जाबो आरो लाइव टु सकलुए प्लीज शेयर करि दिबो। शेयर करि जिबिलाक आपनालोके आपनालोकर फ्रेंड सर्कल लगत शेयर करिबो पारे, आपनालोकर निजर निजर टाइमलाइनत शेयर करिबो पारे, लगते आपनालोकर ग्रुपत शेयर करिबो पारे जदि ग्रुप थाके तेनेकुआ। आरो जदि आपनालोके शेयर करे शेयरटोर एटा स्क्रीनशॉट लई मोर व्हाट्सएप नम्बरत आपनालोके पठाइ थबो। शेयरर उपरत कम्पिटिशन एटा पातिम, कम्पिटिशनर उपरत भित्ति करि आपनालोकक प्राइस दिया हबो। गतिके शेयर आपनालोके शेयर करिबोलै नापाहरिबो लाइभटो। प्लीज सकलोए शेयर करिबो आरो स्क्रीनशॉट मोर व्हाट्सएप नम्बरत पठाइ दिबो। आरो अलप भिवार्स होइ लक कापुर बिलाक देखुवाय दिते ভাল লাগিব। আপোনালোকে প্লিজ লাইভ ভিডিওটো শেয়ার কৰি দিব, সকলোৱে শেয়ার কৰি দিব বুলি আশা ৰাখিলোঁ আৰু সকলোৱে মোৰ লগত সহযোগ কৰিব বুলি আশা ৰাখিলোঁ। আহক তেন্তে বেছি পলম নকৰোঁ, সকলোকে শুভ সন্ধ্যা জনাই আজি লাইভ ভিডিওটি আৰম্ভ কৰিব লৈছোঁ। আজি প্ৰথম এজোৰ মিক্স পাটৰ কাপোৰেদি আৰম্ভ কৰিব বিচাৰিছোঁ। পাৱাৰ লুমৰ মিক্স পাট হয় এজোৰ চাওকচোন, খুবেই ধুনীয়া হয়, কণ্ট্ৰাষ্ট হয়, য়েল্ল'ত পিংক কণ্ট্ৰাষ্ট আছে। এখন হ'ব চাদৰখন, চাওকচোন চাদৰখন গোল্ডেন গুণাৰ কাম কৰা আছে, পিংক মিনা কৰা আছে, পিংক কালাৰ, পিংক কালাৰ হয় আচলটো। এখন হ'ব চাদৰখন, এখন চাদৰখন লগতে চাদৰৰ ছাইড পাৰি থাকিব, এইকেইটা হ'ব চাদৰখনৰ ছাইড পাৰি। ওচৰৰ পৰা দেখাই দিছে, চাওকচোন খুব ধুনীয়া হয় ছাইড পাৰিকেইটাও। এখন চাদৰখন আৰু ইয়াৰে লগত থাকিব ব্লাউজ পিচ আৰু মেখেলা। ব্লাউজ পিচটো খুবেই ধুনীয়া হয়, ব্লাউজ পিচটো স্লিপছত এনেকৈ ডিজাইন কৰা আছে, খুব ধুনীয়া হয়। এইটো হ'ব ব্লাউজ পিচ, লগতে থাকিব মেখেলা। মেখেলাখন মেখেলাখন হ'ব এখন ওপৰলৈকে বুটা ৱৰ্ক কৰা থাকিব মেখেলাখনত। চৰি, এইখন হ'ব চাদৰখন, এইখন হ'ব চাদৰখন। আগতে যিখন দেখুওৱা হ'ল সেইখন মেখেলা আছিলে, এখন চাদৰখন গোটেই চাদৰখনতে ৱৰ্ক কৰা থাকিব। এখন হ'ব চাদৰখন, চাওকচোন খুবেই ধুনীয়া, কালাৰ খুব ধুনীয়া হয়, য়েল্ল'ত আচল কণ্ট্ৰাষ্ট আছে, পিংক কালাৰ হয় কাপোৰযোৰ, পাৱাৰ লুমৰ মিক্স পাট হয়। ভাল লাগিলে এটা স্ক্ৰীনশ্বট ল'ব। ক্লিয়াৰ দেখা পাইছেনে আপোনালোকে কমেণ্টছ কৰি জনাবচোন, ক্লিয়াৰ দেখা পাইছেনে জনাই দিব। এখন চাদৰখন থাকিব খুব ধুনীয়া, ভাল লাগিলে এটা স্ক্ৰীনশ্বট ল'ব। প্ৰাইচ থাকিব 1000, প্ৰাইচ হ'ব 1000। এযোৰ দেখালোঁ, নেক্সট ৰেড কালাৰ এযোৰ দেখুৱাব। ৰেড ৰেডত ব্লেক কণ্ট্ৰাষ্ট হয়, ৰেডত ব্লেক কণ্ট্ৰাষ্ট হয়, খুব ধুনীয়া হয় কাপোৰযোৰ, কাপোৰৰ কোৱালিটিও ভাল পাব। প্ৰথম চাদৰখন দেখাব, এইখন হ'ব চাদৰখন, গোটেই গাতে এনেদৰে ৱৰ্ক কৰা থাকিব, ৰেডত ব্লেক কণ্ট্ৰাষ্ট হয়, খুব ধুনীয়া হয় কাপোৰযোৰ। এখন হ'ব চাদৰখন, চাদৰৰ লগত থাকিব চাদৰৰ ছাইড পাৰি আৰু ব্লাউজ পিচ। এখন হ'ব মেখেলা, মেখেলাখনতো ওপৰলৈকে বুটা ৱৰ্ক কৰা থাকিব,
এখন হৈছে মেখেলা আৰু সাদৰৰ সাইড পাৰি থাকিব লগতে ব্লাউজ পিস থাকিব এইকেটা হ'ব সাদৰৰ সাইড পাৰি খুব ধুনিয়া হয় সাদৰৰ সাইড পাৰি কেটা আৰু ব্লাউজ পিসটো হেভি হয় এটো হ'ব ব্লাউজ পিস হাতৰ স্লিপছৰ কাৰণে এলৰে ডিজাইন কৰা আছে এটো থাকিব ইয়াৰে ব্লাউজ পিস মেলি দিয়া কাপোৰে মেখেলাখন উল্টা হৈছে ভাল লাগিলে স্ক্রিনশট লব প্রাইস থাকিব 1000 মিক্স পাটৰ পাৱাৰ লুমৰ জোৰা হয় ভাল লাগিলে স্ক্রিনশট লব প্রাইস থাকিব 1000 অনামিকা তামুলি লিখিছে ক্লিয়াৰ আছে হয় ধন্যবাদ আপোনালোকে কমেন্টস কৰি যাব এযোৰ দেখালো নেক্সট গ্ৰে কালাৰ এযোৰ দেখাইছো গ্ৰেট ব্লু কন্ট্ৰাস্ট হয় গ্ৰেট ব্লু কন্ট্ৰাস্ট হয় খুব ধুনীয়া হয় কাপোৰযোৰ চাওকচোন এখন মেখেলা এখন থাকিব মেখেলা ওপৰলৈকে এইদৰে ৱৰ্ক কৰা আছে ডিজাইন কৰা আছে এখন থাকিব মেখেলা আৰু লগত থাকিব চাদৰৰ সাইড পাৰি আৰু ব্লাউজ পিচ এইকেইটা হ'ব চাদৰৰ সাইড পাৰি একেবাৰে ওচৰৰ পৰা দেখাই দিছোঁ ক্লিয়াৰলি আহিছেনে জনাবচোন ধৰিব পাৰিছে নহয় আপোনালোকে নিশ্চয় এইযোৰ চাদৰৰ সাইড পাৰি হ'ব এইকেইটা আৰু লগত থাকিব ব্লাউজ পিচটো হেভি হ'ব এনেদৰে শ্লিভছৰ কাৰণে ডিজাইন কৰা আছে এইটো হ'ব ব্লাউজ পিচ আৰু চাদৰখন দেখাই চাদৰ লগত থাকিব চাদৰ এখন হ'ব চাদৰ গ্ৰে কালাৰ হয় আচল কণ্ট্ৰাষ্ট ব্লু কালাৰ আচলটো খুব ধুনীয়া হয় মিক্স পাটৰ পাৱাৰ লুমৰ যোৰা হয় ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব এখন চাদৰখন থাকিব প্ৰাইচ থাকিব 1000 প্ৰাইচ থাকিব 1000 ভাল লাগিলে স্ক্ৰীনশ্বট লৈ মোৰ হোৱাটছআপ নম্বৰৰ লগত যোগাযোগ কৰিব এযোৰ দেখালোঁ নেক্সট ফেঞ্চি যোৰা এটা দেখাব লৈছোঁ হোৱাইটত আহিছে হোৱাইটত ব্লু কণ্ট্ৰাষ্ট হয় খুব ধুনীয়া হয় ফেঞ্চি হয় চাদৰখন দেখাইছে প্ৰথম এইখন চাদৰ এইখন হ'ব চাদৰখন খুব ধুনীয়া হয় হোৱাইটত আহিছে পাৰি লগোৱা আছে পাৰি লগাব আপোনালোকৰ কোনো প্ৰয়োজন নাই পাৰিটো অলৰেডি ইয়াত লগাই দিয়া আছে গ'ল্ডেন গুণা ব্যৱহাৰ কৰা হৈছে চাদৰখনত হোৱাইটত আহিছে ব্লু কণ্ট্ৰাষ্ট হয় এখন চাদৰ থাকিব চাদৰৰ লগত মেখেলা থাকিব আৰু ব্লাউজ পিচ থাকিব পৰশমণি নাথে লিখিছে ভাল লাগিছে হয় ধন্যবাদ আপোনালোকে এনেকৈ কমেণ্টছবিলাক কৰি যাব আপোনালোকৰ কমেণ্টবিলাক বহুত মূল্যৱান হয় কমেণ্টছ কৰি যাব তেতিয়া ভাল লাগিব এখন হৈছে মেখেলা মেখেলাখন এনেকুৱা হ'ব মেখেলা আৰু লগত থাকিব চৰি এইটো ব্লাউজ পিচ আছিলে ন ব্লাউজ পিচ এখন মেখেলা হ'ব এখন থাকিব মেখেলা চাদৰখন হোৱাইটত আহিব আৰু মেখেলাখন এনেদৰে কণ্ট্ৰাষ্ট হ'ব ডিজাইন কৰা আছে ফেঞ্চি যোৰা হ'ব ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব ব্লাউজ পিচটো হেভি হয় ডিজাইন কৰাই আছে ব্লাউজ পিচটো মেখেলাটো যেনেকুৱা হয় ব্লাউজ পিচটো ছেইম হ'ব ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব প্ৰাইচ থাকিব 1000 প্ৰাইচ থাকিব 1000 ফেঞ্চি যোৰা হয় আপোনালোকে একেবাৰে ৰিজনেবল প্ৰাইজত পাই আছে দেৰি নকৰি সোনকালে বুকিং কৰিব এযোৰ দেখালোঁ ইয়াৰ কালাৰ পাই যাব বহুতকেইটা কালাৰ আছে নেক্সট দেখাওঁ এযোৰ পলিপাটৰ যোৰা বটল গ্ৰীণ কালাৰত আহিছে অলপ হেভি হয় খুব ধুনীয়া হয় যোৰাটো চাওকচোন এইযোৰ খুব ধুনীয়া হয় পলিপাটৰ হেভি হয় একেবাৰে ধুনীয়া পিয়ৰ পাটৰ কাপোৰৰ নিচিনা লাগে দেখাত গ'ল্ডেন গুণা ব্যৱহাৰ কৰা হৈছে গ'ল্ডেন গুণাৰ মাজে মাজে চিলভাৰ গুণা ব্যৱহাৰ কৰা হৈছে নিশ্চয় ধৰিব পাৰিছে এয়া হ'ব আচলটো এনেদৰে ডিজাইন কৰা আছে আৰু গোটেই বডিতে কাম কৰা আছে এখন হ'ব ইয়াৰে চাদৰখন
চাদৰৰ সাইড পাৰিকেইটাও খুব ধুনীয়া হয়, ডাঙৰ ডাঙৰকৈ দিয়া আছে চাদৰৰ সাইড পাৰিকেইটা, এইকেইটা হ'ব চাদৰৰ সাইড পাৰি, খুব ধুনীয়া হয় কাপোৰযোৰৰ কালাৰটো খুব ধুনীয়া, গোল্ডেন গুণা আৰু চিলভাৰ গুণা দুয়োটাই ব্যৱহাৰ কৰা হৈছে। লগত থাকিব মেখেলা আৰু ব্লাউজ পিচ, এইখন হ'ব মেখেলা, এখন থাকিব ইয়াৰে মেখেলা আৰু লগত থাকিব ব্লাউজ পিচ, ব্লাউজ পিচটো খুব ধুনীয়া, গোটেই গাতে কাম কৰা আছে ব্লাউজ পিচটো, চাওকচোন এইদৰে সৰু সৰুকৈ বুটা ৱৰ্ক কৰা আছে আৰু ডাঙৰকৈ এটা পাৰি দিয়া আছে, এইটো হ'ব ইয়াৰে ব্লাউজ পিচ। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, খুব ধুনীয়া কালাৰ হয়, পিয়ৰ পাটৰ কাপোৰ নিচিনা লাগে দেখাত, ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব। ইয়াৰে প্ৰাইচ থাকিব অনলি 2000, প্ৰাইচ হ'ব 2000, ভাল লাগিলে স্ক্ৰীনশ্বট লৈ মোৰ হোৱাটছআপ নম্বৰৰ লগত যোগাযোগ কৰিব। আপোনালোকে প্লিজ, আকৌ কৈছোঁ প্লিজ প্লিজ লাইভ ভিডিঅ'টি সকলোৱে শ্বেয়াৰ কৰিব, আৰু যিবিলাকে শ্বেয়াৰ কৰে তাৰ স্ক্ৰীনশ্বট মাৰি মোৰ যিটো হোৱাটছআপ নম্বৰ, মোৰ হোৱাটছআপ নম্বৰলৈ আপোনালোকে প্ৰেৰণ কৰিব, যিহেতু শ্বেয়াৰৰ ওপৰত ভিত্তি কৰি প্ৰাইজ কম্পিটিশ্যন পতা হৈছে, প্ৰাইজ হিচাপে আপোনালোকে ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড প্ৰাইজ লাভ কৰিব, গতিকে শ্বেয়াৰৰ যিবিলাকে শ্বেয়াৰ কৰিছে তেওঁলোকে প্লিজ শ্বেয়াৰৰ এটা স্ক্ৰীনশ্বট মাৰি মোৰ যিটো হোৱাটছআপ নম্বৰ হয় হোৱাটছআপ নম্বৰলৈ পঠাই দিব, সকলোৱে লাইভ ভিডিঅ'টি শ্বেয়াৰ কৰি যাব। নেক্সট আহোঁ ঘিচা, এৰী ঘিচা চিল্ক এৰী, কালি যোৱা পৰহিৰ, যোৱাকালি নহয় পৰহি মই দেখাইছিলোঁ এৰী ঘিচা বেলেগ ডিজাইনত দেখাইছিলোঁ, আজি মই লতা ডিজাইনত লৈ আহিছিলোঁ এৰী ঘিচা, খুবেই ধুনীয়া হয়, অলপ এজেড মানুহেও এইটো ডিজাইনৰ পিন্ধিব পাৰিব, চাওকচোন খুব ধুনীয়া এখন চাদৰখন, মাজত সৰু সৰুকৈ বুটা ৱৰ্ক কৰা আছে আৰু আঁচলটো লতা টাইপৰ ৱৰ্ক কৰা আছে, ওচৰৰ পৰা দেখাই দিয়া লতাটো ওচৰ, এয়া চাওকচোন এনেদৰে লতা ডিজাইনত আঁচলটো কাম কৰা আছে, ৰেড আৰু ব্লু মিনাত কাম কৰা আছে, এইটো হ'ব ইয়াৰে আঁচলটো, এৰী ঘিচা খুবেই ভাল হয় এই ছিজনটোৰ কাৰণে পিন্ধিবলৈ, আৰু অকেজনেলিও এইটো পিন্ধিব পাৰি, খুব ধুনীয়া হয়। এইকেইটা থাকিব ছাইড পাৰি, এইকেইটা হ'ব চাদৰৰ ছাইড পাৰি, এইখন হ'ব চাদৰখন, আৰু লগত থাকিব মেখেলা, মেখেলা আৰু ব্লাউজ পিচ থাকিব, এইখন হ'ব মেখেলা, এখন থাকিব মেখেলা আৰু লগত থাকিব ব্লাউজ পিচ, ব্লাউজ পিচটো চিম্পল হ'ব, হাতৰ শ্লিভছৰ কাৰণে এটা পাৰি দিয়া থাকিব। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, প্ৰাইচ থাকিব অনলি 1400, প্ৰাইচ থাকিব অনলি 1400, এৰী ঘিচা, সোনকালে বুকিং কৰিব, দেৰি নকৰি একেবাৰে ৰিজনেবল প্ৰাইচত কাপোৰবিলাক দি আছোঁ, আপোনালোকে শ্বিপিংটো ফ্ৰী পাব অসমৰ ভিতৰত, আৰু অসমৰ বাহিৰত হ'লে শ্বিপিংটো এক্সট্ৰাকৈ দিব লাগিব। নেক্সট নেক্সট আৰু এযোৰ দেখাওঁ এৰী ঘিচা, আগত যিযোৰ দেখালে সেইযোৰ ব্লু কালাৰ মিনা আছিলে, এইযোৰ অনলি ৰেড আছে, এইখন হ'ব চাদৰখন, মাজত সৰু সৰুকৈ বুটা ৱৰ্ক আছে আৰু আঁচলটো এনেকুৱা লতা ডিজাইনতে হ'ব, ইয়াতে লতা ডিজাইনটোৰ চৰি দেই অলপ কাঁহ হৈ আছে, এইটো হ'ব আঁচলটো, এইটো হ'ব আঁচলটো, এইটো আপোনাৰ ৰেড ৰেড কালাৰ মিনাৰ কৰা আছে আঁচলটোত, আগৰ যোৰত ব্লু কালাৰ মিনা আছিলে, এইখন হ'ব চাদৰখন আৰু চাদৰৰ ছাইড পাৰিকেইটা হৈছে এইকেইটা, খুব ধুনীয়া হয় চাদৰৰ ছাইড পাৰিকেইটা, লগত থাকিব মেখেলা আৰু ব্লাউজ পিচ, লগত থাকিব মেখেলা, এইখন হৈছে মেখেলা, তলত এনেদৰে লতা ডিজাইনৰ ৱৰ্ক কৰা থাকিব আৰু ওপৰলৈ সৰু সৰুকৈ বুটা থাকিব,
আৰু ব্লাউজ পিস থাকিব লগত। ব্লাউজ পিসটো হৈছে এনেকুৱা হাতৰ স্লিপছৰ কাৰণে এটা পাৰি থাকিব। ভাল লাগিলে স্ক্রিনশট ল'ব। প্ৰাইছ হ'ব 1400, প্ৰাইছ থাকিব 1400। নেক্সট নেক্সট মিক্স টছৰ কাপোৰ দেখাব লৈছোঁ। খুব ধুনীয়া হয়, একেবাৰে কম প্ৰাইজত আপোনালোকে লাভ কৰিব। এযোৰ চাওকচোন খুব ধুনীয়া হয়। এখন হ'ব চাদৰখন, গোটেই চাদৰখনতে এনেদৰে বুটা ৱৰ্ক কৰা থাকিব আৰু আচলটো আচলটোত এনেদৰে ডাঙৰকৈ ডিজাইন কৰা থাকিব। চাওকচোন খুব ধুনীয়া হয়। এইখন হ'ব চাদৰখন ইয়াৰে, আৰু লগত থাকিব চাদৰৰ ছাইড পাৰি আৰু মেখেলা আৰু ব্লাউজ পিচ। এইখন হ'ব মেখেলা, এখন থাকিব মেখেলা, মেখেলাখন যথেষ্ট বহল আহল আৰু ছাইড পাৰি থাকিব, লগতে ব্লাউজ পিচ চাদৰৰ ছাইড পাৰি হ'ব। এইকেইটা খুব ধুনীয়া হয় চাদৰৰ ছাইড পাৰিকেইটা। আৰু ব্লাউজ পিচটো থাকিব, ব্লাউজ পিচত হাতৰ শ্লিপছৰ কাৰণে ৱৰ্ক কৰা থাকিব। এইটো হ'ব ব্লাউজ পিচ। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব। কাপোৰযোৰৰ প্ৰাইচ 2800 হ'ব। 2800ত আপোনালোকে এই মিক্স টছৰ কাপোৰযোৰ আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব, শ্বিপিং উইথ শ্বিপিংটো ফ্ৰী পাব। ভাল লাগিলে এটা স্ক্ৰীনশ্বট লৈ মোৰ হোৱাটছআপ নম্বৰৰ লগত যোগাযোগ কৰিব। নেক্সট নেক্সট এযোৰ চাওকচোন খুব ধুনীয়া হয়। আচলটো এনেকুৱা মিচিং ডিজাইনৰ কাম কৰা আছে আৰু মাল্টি কালাৰ হয় কাপোৰযোৰ, খুব ধুনীয়া হয়। এখন হৈছে চাদৰখন, আচলটো চাওকচোন এনেকুৱা আৰু মাজত ৰেড ব্লু মিনা কৰা আছে, ৰেড ব্লু আৰু গ্ৰীণ আৰু পিংক মাল্টি কালাৰ হয়। চাওক খুব ধুনীয়া হয় কাপোৰযোৰ, আচলটো এনেকুৱা হ'ব, আচলটো মিচিং ডিজাইনত কাম কৰা আছে, খুব ধুনীয়া হয় কাপোৰযোৰ। আৰু এই কাপোৰযোৰৰ কোৱালিটিটোও ভাল হয়, মিক্স টছৰ কোৱালিটি কেইবাটাও থাকে, এইটো ভাল কোৱালিটিৰ হয়, আপোনালোকে ল'ব পাৰে। লগত থাকিব মেখেলা, ব্লাউজ পিচ আৰু চাদৰৰ ছাইড পাৰি। এখন হ'ব ইয়াৰে মেখেলা, মেখেলাখন চাওক খুব ধুনীয়া। এখন হ'ব মেখেলা আৰু ছাইড পাৰি থাকিব, লগতে ব্লাউজ পিচ থাকিব। এইকেইটা হ'ব চাদৰৰ ছাইড পাৰি আৰু ব্লাউজ পিচটো দেখাই দিয়া। ব্লাউজ পিচ থাকিব চিম্পল, মানে হাতৰ শ্লিপছৰ কাৰণে এটা পাৰি থাকিব। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব। কাপোৰযোৰৰ প্ৰাইচ থাকিব 3800, 3800 হ'ব। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব। অকণমান আঁতৰি যাব লগা হৈছে, অকণমান কাহৰ প্ৰব্লেম হৈ আছে, চৰ্দি কাহ। নেক্সট এযোৰ চাওকচোন, এযোৰো খুব ধুনীয়া হয়, গোটেই গাত এনেদৰে বুটা ৱৰ্ক কৰা থাকিব, পিংক আৰু ব্লু মিনা কৰা আছে কাপোৰযোৰত। মিক্স টচ হয়, আচলটো এনেকুৱা হ'ব। কাপোৰযোৰ গোটেই গাত এনেদৰে সৰু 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 সৰুকৈ বুটা ৱৰ্ক থাকিব। এখন হ'ব চাদৰখন, মেখেলা থাকিব ছাইড পাৰি আৰু ব্লাউজ পিচ। এখন হ'ব মেখেলা, মেখেলাখন একেবাৰে ওপৰলৈকে বুটা ৱৰ্ক কৰা আছে, খুব ধুনীয়া হয়। লগতে থাকিব ব্লাউজ পিচ, ব্লাউজ পিচটো খুবেই ধুনীয়া, ব্লাউজ পিচটো খুব ধুনীয়া, চিম্পল চিম্পল আছে ব্লাউজ পিচটো। শ্লিপছৰ কাৰণে পাৰি এটা থাকিব, এইকেইটা হৈছে চাদৰৰ ছাইড পাৰি, এইকেইটা থাকিব চাদৰখনৰ ছাইড পাৰি। ব্লাউজ পিচটো এইটো থাকিব, শ্লিপছৰ কাৰণে এটা পাৰি থাকিব। ভাল লাগিলে কাপোৰযোৰৰ এটা স্ক্ৰীনশ্বট ল'ব, ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব। প্ৰাইচ থাকিব 3500, চৰি 3200 থাকিব প্ৰাইচ, প্ৰাইচ হ'ব 3200। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, স্ক্ৰীনশ্বট লৈ মোৰ হোৱাটছআপ নম্বৰৰ লগত যোগাযোগ কৰিব। মোৰ হোৱাটছআপ নম্বৰটো মই এবাৰ কৈ দিছোঁ, 9101373665, আকৌ কৈছোঁ 9101373665।
এইটো মোৰ হোৱাটছআপ নাম্বাৰ আৰু আপোনালোকে কলো কৰিব পাৰে। নেক্সট নেক্সট আৰু এযোৰ দেখাব লৈছো, মিক্স টছৰে হয়। এযোৰ চাওকচোন, এযোৰ চাওকচোন খুব ধুনীয়া হয়। এখন হ'ব চাদৰখন, এখন হ'ব চাদৰখন। এনেদৰে লতা ডিজাইনত ৱৰ্ক কৰা থাকিব আচলটোত, আৰু মাজভাগত এনেদৰে সৰু সৰু বুটা ৱৰ্ক কৰা থাকিব। ইয়াৰে চাদৰ হ'ব এখন, আৰু লগত থাকিব মেখেলা আৰু ব্লাউজ পিচ, আৰু লগত থাকিব চাদৰৰ ছাইড পাৰি। এখন হৈছে মেখেলা, এখন থাকিব ইয়াৰে মেখেলা, লগত থাকিব ব্লাউজ পিচ। এইটো হ'ব ব্লাউজ পিচ, শ্লিপছৰ কাৰণে পাৰি এটা দিয়া আছে, আৰু চাদৰৰ ছাইড পাৰিকেইটাও খুব ধুনীয়া হয়। এইকেইটা হ'ব চাদৰৰ ছাইড পাৰি, ভাল লাগে, স্ক্ৰীনশ্বট ল'ব। প্ৰাইচ থাকিব 2800, প্ৰাইচ থাকিব 2800। অৰ্চনা বৰুৱাই লিখিছে, ভাল লাগিছে, ধন্যবাদ অৰ্চনা। নেক্সট আহো আৰু অন্য এযোৰ মিক্স টছৰ কাপোৰ, এযোৰ চাওকচোন খুবেই ধুনীয়া হয় কাপোৰযোৰ। এখন হ'ব চাদৰখন, এখন হ'ব চাদৰখন। চাদৰৰ মাজভাগত এনেদৰে সৰু সৰু বুটা ৱৰ্ক কৰা থাকিব, আৰু আচলটোত এনেদৰে ডাঙৰকৈ ডিজাইন কৰা আছে, চাওকচোন খুব ধুনীয়া হয়। এখন হ'ব চাদৰখন, চাদৰৰ ছাইড পাৰি থাকিব লগত, এইকেইটা হ'ব চাদৰৰ ছাইড পাৰি, নে লগত থাকিব মেখেলা আৰু ব্লাউজ পিচ। এখন থাকিব ইয়াৰে মেখেলা আৰু লগত থাকিব ব্লাউজ পিচ। এইটো হ'ব ইয়াৰে ব্লাউজ পিচ, ব্লাউজ পিচটো চিম্পুল হয়, শ্লিপছৰ কাৰণে এটা পাৰি থাকিব। ভাল লাগিলে কাপোৰযোৰৰ এটা স্ক্ৰীনশ্বট ল'ব। প্ৰাইচ থাকিব 2800, প্ৰাইচ থাকিব 2800। নেক্সট আৰু এযোৰ মিক্স টছৰ কাপোৰ দেখাওঁ, এযোৰ চাওকচোন খুব ধুনীয়া হয়, চিম্পুল হয় কাপোৰযোৰ, সৰু সৰু বুটা ৱৰ্ক কৰা আছে। এখন হ'ব চাদৰখন, মাজত এনেদৰে সৰু সৰু বুটা ৱৰ্ক থাকিব, আৰু আঁচলটোত এনেদৰে কেচ ডিজাইন কৰা থাকিব, আঁচলটো মাজত সৰু সৰু বুটা ৱৰ্ক থাকিব। এখন হ'ব চাদৰখন, লগত থাকিব মেখেলা আৰু ব্লাউজ পিচ, আৰু লগতে চাদৰৰ ছাইড পাৰি থাকিব। এখন হ'ব মেখেলা, এখন থাকিব ইয়াৰে মেখেলা আৰু চাদৰৰ ছাইড পাৰি থাকিব লগত, এইকেইটা থাকিব চাদৰৰ ছাইড পাৰি, আৰু ব্লাউজ পিচটো চিম্পুল থাকিব, ব্লাউজ পিচটো চিম্পুল থাকিব, শ্লিপছৰ কাৰণে এটা পাৰি থাকিব। এইটো হ'ব ব্লাউজ পিচ কাপোৰযোৰ, ভাল লাগিছে যদি এটা স্ক্ৰীনশ্বট ল'ব। প্ৰাইচ থাকিব 3000, প্ৰাইচ থাকিব 3000। কাপোৰযোৰ ভাল লাগিলে এটা স্ক্ৰীনশ্বট লৈ মোৰ হোৱাটছআপ নম্বৰলৈ পঠাই দিব। নেক্সট দেখাওঁ মিক্স ছৰি পিয়'ৰ টছৰ ৰিহা চাদৰ, ৰিহা চাদৰ চাওকচোন খুব ধুনীয়া হয়। পিয়'ৰ টছৰ ৰিহা চাদৰ মাজভাগত এনেদৰে কলকা ডিজাইন কৰা থাকিব, আৰু আঁচলটো এনেকুৱা হ'ব, আঁচলটো এনেকুৱা হ'ব, ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব। পিয়'ৰ টছ, ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব। প্ৰাইচ থাকিব
2400 প্রাইস থাকিব 2400 এখন দেখালো নেক্সট পিওর টসর এখন মেখেলা মেখেলা সাদরি তলত দেখি নেক্সট আৰু এখন পিওর টসর সাদর দেখাও জাপি ডিজাইন করা আছে জাপি ডিজাইনের হয় মাছ ভাগত জাপি ডিজাইন করা থাকিব চাওসুন খুব ধুনিয়া হয় পিওর টসর রিহা সাদর বহল আহল হয় এখন চাওসুন খুব ধুনিয়া এখন চাওক মাজত জাপি ডিজাইন এনেদরে ডিজাইন করা আছে ভাল লাগিলে স্ক্রিনশট লব ভাল লাগিলে স্ক্রিনশট লব খুব ধুনিয়া হয় বহল আহল পিওর টসর রিহা সাদর আচলটো খুব ধুনিয়া হয় আচলটো চাওসুন এটো হব আচলটো সাদরর আর মাছ ভাগত এনেদরে জাপি ডিজাইন করা থাকিব প্রাইস থাকিব 2400 ভাল লাগিলে স্ক্রিনশট লই মোর হোয়াটসঅ্যাপ নম্বর লগত যোগাযোগ করিব প্রাইস হব 2400 ভিউয়ার্স কমি একেবারে কমি আছে প্লিজ আপনাদের লাইভ ভিডিওটি যদি ভাল পাইছে শেয়ার করবলে নাপাহরিব এখন দেখালো পিওর টসর আর নেক্সট দেখাও পিওর টসর অল্প সিম্পলত দেখাও পিওর টসর সাদর তলত আছে একেবারে তলত এখন চাওকসুন পিওর টসর অল্প সিম্পল হয় সিম্পলত আহিছে এটু গ্রিন কালার পাড়ি আছে মাছ ভাগত এনেদরে সরু সরুকে ওয়ার্ক করা থাকিব আর আসলটো হব এনেকুয়া পিওর টসত সিম্পল থাকিব ভাল লাগিলে স্ক্রিনশট লব ভাল লাগিলে স্ক্রিনশট লব ইয়ারে প্রাইস থাকিব অনলি 1700 অনলি 1700 ভাল লাগিলে স্ক্রিনশট লই মোর হোয়াটসঅ্যাপ নম্বরের লগত যোগাযোগ করিব এটো দেখালো নেক্সট দেখাও পিওর টসর রিহা জোড়া পিওর টসর রিহা জোড়া এটো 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 বন্ধুটা এটো চাওসুন খুব ধুনিয়া হয় যেটো আমার গছ বুটা ডিজাইনটো সকলোৱে ভাল পায় চাওসুন খুব ধুনিয়া হয় পিওর টসর রিহা জোড়া এখন থাকিব সাদরখন এখন থাকিব সাদরখন আর সাদরের আসলটো এনেদরে ওয়ার্ক করা থাকিব চাওকসুন ওসরের পর দেখাই দিছো খুব ধুনিয়া হয় এখন থাকিব সাদর আর লগত থাকিব মেখেলা আর ব্লাউজ পিস মেখেলা আর ব্লাউজ পিস থাকিব এখন চাওসুন একে বহুত উপরলৈকে বুটা ওয়ার্ক করা আছে মেখেলাখনত দেখিছেনে খুব একেবারে উপরলৈকে আছে এখন থাকিব মেখেলা লগতে থাকিব ব্লাউজ পিস ব্লাউজ পিস তো মেখেলা লগত আছে সাদর লগত ব্লাউজ পিস তো নাছিলে এজোৰ ব্লাউজ পিসটো মই চাব লাগিব ব্লাউজ পিসটো পাছত মই আপোনাক জনাই দিম যদি কাৰোবাৰ ভাল লাগিছে প্লিজ স্ক্রিনশট এটা লব স্ক্রিনশট লৈ মোৰ হোৱাটছআপ নম্বৰৰ লগত যোগাযোগ কৰিব পিওর টসৰ ৰিহা জোৰা হয় প্ৰাইচ থাকিব 5500 প্ৰাইচ থাকিব 5500 এজোৰ দেখালো নেক্সট এৰি ঘিচা গছ বুটা ডিজাইনত এজোৰ দেখাওঁ কফি কালাৰত আহিছে কফি কালাৰত মিনা কৰা আছে এৰি ঘিচা
গছ বুটা ডিজাইন হয় এজোৰো খুব ধুনীয়া হয়। প্ৰথম চাদৰখন খুলি দেখাইছোঁ। এইখন হ'ব চাদৰখন। এইখন থাকিব চাদৰখন। মাজভাগত এনেদৰে সৰু সৰুকৈ গছ বুটা ৱৰ্ক চৰি কলকা ডিজাইন ৱৰ্ক কৰা আছে আৰু আঁচলটোত গছ বুটা ডিজাইন ৱৰ্ক কৰা আছে। চাওকচোন, এইটো হ'ব চাদৰখনৰ আঁচলটো আৰু মাজভাগত সৰু সৰুকৈ ডিজাইন কৰা আছে। এইখন থাকিব চাদৰখন। চাদৰৰ ছাইড পাৰি থাকিব, খুব ধুনীয়া চাদৰৰ ছাইড পাৰিকেইটা। এইকেইটা থাকিব চাদৰৰ ছাইড পাৰি। লগত থাকিব মেখেলা আৰু ব্লাউজ পিচ। এইখন হ'ব ইয়াৰে মেখেলা। মেখেলা লগতে ব্লাউজ পিচ থাকিব। ব্লাউজ পিচটো চিম্পল হ'ব, শ্লিভছৰ কাৰণে এটা পাৰি থাকিব। এইটো হ'ব ইয়াৰে ব্লাউজ পিচ। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব। ইয়াৰে প্ৰাইচ থাকিব 1400। প্ৰাইচ থাকিব 1400। নেক্সট ৰেড, এইটো হৈছে কফি কালাৰ, কফি কালাৰ। আৰু নেক্সট ৰেড কালাৰত এইটো দেখাওঁ, এৰী ঘিচা, এৰী ঘিচা ৰেড কালাৰ। ডিজাইনটো ছেম কিন্তু এইটো কালাৰটো ৰেড আহিব। এইখন হ'ব চাদৰখন। মাজভাগত সৰু সৰু কলকা ডিজাইনৰ ৱৰ্ক কৰা আছে আৰু আঁচলটো এনেকুৱা হ'ব, আঁচলটো এনেকুৱা থাকিব, লগতে চাদৰৰ ছাইড পাৰি থাকিব, চাদৰৰ ছাইড পাৰি থাকিব। এইকেইটা খুব ধুনীয়া হয় কাপোৰযোৰ চিলাই যেতিয়া পিন্ধিব সম্পূৰ্ণ কৰি, খুবেই ধুনীয়া লাগিব। এৰী ঘিচা আৰু লগত থাকিব মেখেলা আৰু ব্লাউজ পিচ। ব্লাউজ পিচটো চিম্পল থাকিব। মেখেলা থাকিব এখন, চাওকচোন ওপৰলৈকে ৱৰ্ক কৰা আছে, ডিজাইন কৰা আছে। এখন মেখেলা আৰু লগতে ব্লাউজ পিচ থাকিব। ব্লাউজ পিচটো চিম্পল হ'ব, শ্লিভছৰ কাৰণে এটা পাৰি দিয়া আছে। ভাল লাগিলে এটা স্ক্ৰীনশ্বট ল'ব। প্ৰাইচ থাকিব 1400। প্ৰাইচ হ'ব 1400। নেক্সট আহোঁ ব্লেক কালাৰ, পিয়ৰ টচৰ যোৰা এটা দেখাওঁ। ব্লেক কালাৰ, ব্লেক কালাৰ মিনা কৰা আছে পিয়ৰ টচত। এইটো চাওকচোন খুব ধুনীয়া, আপোনালোকে শুৱালকুছিৰ লেব টেষ্টিং পাব। খুব ধুনীয়া হয়, একেবাৰে পিয়ৰ হয়, পিয়ৰ টচত আহিছে। এইখন হ'ব মেখেলা। মেখেলাখন হ'ব এনেকুৱা, চাওকচোন খুব ওপৰলৈকে এনেকৈ গছ বুটা ডিজাইন ৱৰ্ক কৰা আছে। এইখন হ'ব মেখেলা, নহয় মেখেলা, এইখন মেলা অঁ, এইখন থাকিব মেখেলা। এইখন হ'ব মেখেলা আৰু লগত থাকিব ব্লাউজ পিচ। এইটো হ'ব ব্লাউজ পিচ। ব্লাউজ পিচ, ব্লাউজ পিচত হাতৰ শ্লিভছৰ কাৰণে ডিজাইন কৰা আছে, ডাঙৰকৈ এটা ডিজাইন কৰা আছে। চাওকচোন খুব ধুনীয়া, এইটো থাকিব ব্লাউজ পিচ। মেখেলা লগতে থাকিব চাদৰ, চাদৰখন চাদৰখন থাকিব, খুব ধুনীয়া হয় কাপোৰযোৰ। ব্লেক কালাৰৰ মিনা কৰা আছে, গছ বুটা ডিজাইন কৰা আছে। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব। এইখন থাকিব চাদৰখন, ব্ৰকেট হয় কাপোৰযোৰ, ব্ৰকেট হয়, মাজৰটো খালী থাকিব আৰু লগত থাকিব চাদৰৰ ছাইড পাৰি। আঁচলটোত এনেদৰে ওপৰলৈকে, বহুত ওপৰলৈকে কাম কৰা আছে, মাজভাগটো অলপ খালী থাকিব। এইখিনি থাকিব চাদৰৰ ছাইড পাৰি, এইখিনি থাকিব চাদৰৰ ছাইড পাৰি। আৰু আপোনালোকে লেব টেষ্টিং পাব, শুৱালকুছিৰ যিটো লেব টেষ্টিং হয় ন, সেইটো আপোনালোকে পাব। আপোনালোকে চিন্তা কৰিব নালাগে, এইটো আপোনালোকৰ লেব টেষ্টিং কৰা আছে, পিয়ৰ পিয়ৰ টচ হয়। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব। কাপোৰযোৰৰ প্ৰাইচ থাকিব 8500। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, প্ৰাইচ হ'ব 8500।
নেক্সট আৰু এযোৰ কাপোৰ দেখাই আজি লাইভটো সামৰণি মাৰিম। কেঁচা পাটৰ কাপোৰ এযোৰ দেখাব লৈছোঁ। নেক্সট কেঁচা পাটৰ কাপোৰ এযোৰ দেখাব লৈছোঁ। খুব ধুনীয়া হয়, ব্ৰকেট হয়, কফি কালাৰত আহিছে। খুব ধুনীয়া পিয়ৰ কেঁচা পাট হয়, চাওকচোন, গাড়ী দিয়া কেঁচা পাট পিয়ৰ ব্ৰকেট ডিজাইনত আহিছে। এইখন থাকিব চাদৰখন। চাদৰখন ব্ৰক আঁচলটো এনেকুৱা হ'ব। আঁচলটো চাদৰৰ আঁচলটো খুব ধুনীয়া হয়, কফি কালাৰ হয়, চাওকচোন, খুব ধুনীয়া। আৰু চাদৰৰ ছাইড পাৰি থাকিব লগতে। এইখিনি হ'ব চাদৰৰ ছাইড পাৰি, এইখিনি থাকিব চাদৰৰ ছাইড পাৰি। আৰু লগতে মেখেলা থাকিব আৰু ব্লাউজ পিচ। এখন থাকিব মেখেলা। মেখেলাখন চাওকচোন ওপৰলৈকে এনেদৰে ৱৰ্ক কৰা আছে। ব্ৰকেট হ'ব কাপোৰযোৰ, মাজভাগটো খালী থাকিব। আৰু ব্লাউজ পিচটো একেবাৰে হেভিত আহিব। এইটো হ'ব ইয়াৰে ব্লাউজ পিচ। খুব ধুনীয়া হয়, ব্লাউজ পিচটো খুব হেভি হয়, হেভিকে কৰা আছে। আৰু চাদৰ কাপোৰযোৰ ব্ৰকেট হয়, মাজভাগত একো নাথাকে, খালী থাকিব, ছাইড পাৰি থাকিব, ব্লাউজ পিচটো হেভি। ভাল লাগিলে কাপোৰযোৰৰ স্ক্ৰীনশ্বট ল'ব। পিয়ৰ কেঁচা পাট হয়, হেণ্ডমেড কেঁচা পাট। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব। প্ৰাইচ থাকিব 1800, প্ৰাইচ থাকিব 1800। আজিলৈ ইমানখিনি কাপোৰেই দেখুৱালোঁ। আৰু যিসকলে মোৰ লাইভটো চাই ইমান সময় সহযোগ কৰিলে তেওঁলোকলৈ মোৰ ফালৰ পৰা অশেষ ধন্যবাদ থাকিল। আৰু আগলৈও এনেকৈ চাই মোৰ লগত সহায় সহযোগ আগবঢ়াব বুলি আশা ৰাখিলোঁ। আৰু আপোনালোকে এনেকৈ কমেণ্টছ কৰি যোৱাৰ কাৰণে আপোনালোকৰ কমেণ্টছবিলাক পঢ়ি খুব ভাল লাগিছে। আৰু আপোনালোকৰ কমেণ্টছবিলাক সকলোৰে মূল্যৱান হয় মোৰ কাৰণে। আপোনালোকে এনেকৈ কমেণ্টছ কৰি যাব আগলৈও, আৰু সকলোৱে সহযোগ কৰি যাব বুলি আশা ৰাখিলোঁ। আজিলৈ সকলোকে শুভৰাত্রি জনাই আজি লাইভটো ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ। বহুত